সহযোগ কৰিছে মাইথান টিএমটি 600 নিৰ্মাণৰ মানদণ্ড এক্সপৰ্ট ডিছৱাশ বাৰ সাধাৰণ সেউজীয়া বাৰতকৈ দুগুণ উৎকৃষ্ট চাফা কৰে ৰাগিনী কৰবালৈ যাওঁ নেকি ঘৰলৈ ইমান সোনকালে নিহাৰেও ৰেজিগনেশ্যন দিছে আৰু এও এইখিনিতে ছাৰ এইখিনিতে এইখিনিতে ৰখাই দিয়ক ৰখাই দিয়ক ৰখাই দিয়ক এইখিনি অঁ ভালকৈ কাম কৰা মোবাইল এটা মই তোমাক গিফ্ট দিম হ'ব বঢ়িয়া যোৱা আচ্ছা যোৱা কি হল লাগিনী আজিও সোনকালে আহিলা যে অফিচত আকৌ এইবোৰ কথা উলিয়ালেগৈ নেকি চেনি মানুহটো কোন আছিল অথনি মোৰ চিনাকি কি নাম দিগন্ত এইটো নামটো তোৰ মুখত মই আগতে শুনা নাই কেনেকৈ শুনিবি আজি চিনাকি হৈছো সঁচা কথা ক এইবাৰ আকৌ কি ধান্দাত লাগিছ তই সঁচা কথাবোৰ ক'বলৈ গ'লে এইবাৰো চাগে তাই সকাহ বাধা দিব এতিয়া নোকোৱাই ভাল মই তোক কিবা এটা সুধি আছো একো ধান্দাত লগা নাই অ তই সঁচা কথা কৈছোতো তোৰ আগত মোৰ মিছা কিয় মাতে কিন্তু তইতো কাম বিচাৰিহে গৈছিলি বেলাটো বহিলো এজনো নাপালো তই যে কোনোদিনে কাম নাপাওঁ কথাটো কি নে গুৱাহাটীত কাম কৰা মানুহৰ প্ৰয়োজন নোহোৱা হ'ল গুৱাহাটীত কি অকল কাম কৰা মানুহ ময়ে নি ওলাবিচোন এদিন চাবিগৈ তিনিআলিত কাম কৰা মানুহ লেখি শেষ কৰিব নোৱাৰিবি ৰাগিনী ক'লৈ গ'ল অফিচতো এইবোৰ কথা উলিয়াইছিলে নেকি ৰাগিনী
চেনিক কুঁৱাৰ পাৰত দেখিলো যে আজিও কাম বন নাপালে নেকি? নাপালে। হব দিয়া, চিন্তা নকৰিবা, মই আছো নহয়। তোমালোকক মই বিপদত পৰিবলৈ নিদিওঁ। আৰু দুদিনমান চাওঁচোন, যদি কাম বন একো নাপায় তেনেহলে মোৰ লগতে লৈ লওঁ। মোৰ কিবা কি বেলেগ ধান্দাত পৰাৰ নিচিনাহে লাগিছে। বেলেগ ধান্দা মানে কি ধান্দাৰ কথা কলা? নাজানো, বৰ পাক লগাই কথাবোৰ কৈছা যে, ভালকে বুজাই কোৱাচোন। অলপ আগতে তাক কোনোবা মানুহ এজনে নমাই থৈ গৈছে। কোন মানুহ? নাজানো। এইটোনো আৰু ইমান চিন্তা কৰিবলগীয়া কথা নে? চিনাকি কাৰোবাক পাই পেলাই বাইকৰ পিছফালে উঠি আহিলে। দুদিনমানৰ পাছত বোলে সি চাৰিচকীয়া গাড়ীৰ পৰাহে নামিব। কি কলা? চাৰিচকীয়া গাড়ীতহে ঘূৰিব হেনো সি। পটককে ইমান ডাঙৰ সপোন দেখিলে যে। হাতত পইচা নথকাৰ কাৰণে জীয়ক স্কুলত নাম লগাব পৰা নাই, আৰু এনেকুৱা এটা সময়ত যদি সি এইবোৰ কৰি থাকে চিন্তা নহব নেকি কওকচোন? সি কোনোবা দুষ্ট চক্ৰত পৰা নাইতো? তুমি তাক সোধা নাই? সুধিছিলো কিন্তু একো নকলে। মই পাতি চাম ৰবা, তুমি চিন্তা কৰিব নালাগে। মই কেতিয়াও ভবা নাছিলো নিহাৰে যে মোৰ বিষয়ে এনেকৈ ভাবিব। তাই কিবা এটা ভুল কৰিলে তেতিয়া তোমাৰ অধিকাৰৰ কথা মনত নপৰে? ৰেম্পত চুটি চুটি কাপোৰ পিন্ধি খোজ কঢ়াৰ সময়ত তোমাৰ অধিকাৰ গডৰেজত তলা মাৰি থৈছিলে নেকি? মই কেতিয়াও ভবা নাছিলো নিহাৰে যে মোৰ বিষয়ে এনেকৈ ভাবিব। একমাত্ৰ বাছুৰ পৰা কথাবোৰ লুকুৱাই ৰাখিবৰ কাৰণেই মই তাক আজি তেনেকৈ ক'লো। এইবোৰ কথা শুনাৰ পাছত কোনোদিনে বাছুৱে মোক কেতিয়াও ৰাগিনীৰ কথা নকয়। হাতত আৰু তিনিমাহ সময় আছে, এই তিনিমাহতেই মই সলনি হ'ব লাগিব। তুমি যেনেকে কৈছা মই যেন ৰাগিনীৰ শত্ৰুহে, প্ৰতি মুহূৰ্ততে মই যেন তাইৰ বেয়াটোহে চিন্তা কৰি থাকো। শুনা, ৰাগিনী মোৰ ভণ্টি, তাইৰ বেয়াটো মই কোনোদিনে চিন্তা কৰা নাই। অনবৰতে তাইক গালি পাৰি থকাটো মোৰ এইম নহয়। তুমি ইমান খঙত কৈছা যে? খং তুমি উঠাইছা। মইনো এনেকুৱা কি কথা ক'লো, মাত্ৰ সুধিছিলোহে। নুসুধিবা, আজিৰ পৰা এই বিষয়ে একো কথাই মোক নুসুধিবা। কিয় নুসুধিম? মোৰ কি অধিকাৰ নাই এইবোৰ কথা সোধাৰ? তুমি অধিকাৰক ধৰি কথা ক'লা যে। ক'বলৈ বাধ্য হৈছো কাৰণ ঘৰখনত কি হৈ আছে সেইবোৰ জনাৰ মোৰো অধিকাৰ আছে। মই ৰাগিনীক কিবা এটা কথা কোৱা বা ৰাগিনীৰ সম্পৰ্কে কিবা এটা ডিচিশ্যন লোৱাৰ সময়তে তোমাৰ অধিকাৰৰ কথা মনত পৰে যে। তাই কিবা এটা ভুল কৰিলে তেতিয়া তোমাৰ অধিকাৰৰ কথা মনত নপৰে? ৰেম্পত চুটি চুটি কাপোৰ পিন্ধি খোজ কঢ়াৰ সময়ত তোমাৰ অধিকাৰ গডৰেজত তলা মাৰি থৈছিলে নেকি? অফিচৰ এজন সাধাৰণ এমপ্লয়ীৰ সৈতে তাইৰ প্ৰেমৰ সম্পৰ্ক আছে, তোমাৰ অধিকাৰৰ কথা কৈ তাইক শুদ্ধ পথলৈ নানা কিয়? পত্নী হিচাপে মোৰ ওপৰত তোমাৰ সম্পূৰ্ণ অধিকাৰ আছে, কিন্তু বয়স হিচাপে তাইৰ ওপৰত তোমাৰ কি একো অধিকাৰ নাই? পুনৰ কৈছো, ৰাগিনী মোৰ শত্ৰু নহয়, তাই মোৰ ভণ্টি। ঘৰখনত এনেকুৱা এটা ছিটুৱেশ্যন ক্ৰিয়েট নকৰিবা তাই যাতে মোক শত্ৰু বুলি ভাবে। তুমি মোৰ কথা তেনেকৈ ভাবিছা?
ভাবিছোঁ ভাবিবলৈ তুমি বাধ্য কৰাইছা। তাৰমানে মই ঘৰখনৰ বেয়া চিন্তা কৰোঁ? সেইটো নাজানো, কিন্তু ৰাগিনী আৰু মোৰ মাজত কিবা লাগিলেই সকলোখিনি দুখ তুমি মোৰ ওপৰত চাপি দিয়া। ঘৰখনৰ বোৱাৰী হিচাপে দুয়োৰে মাজতে ৰৈ তুমি কথাবোৰ কিয় বিবেচনা কৰিব নোৱাৰা? তুমি কি ভাবা মই মূৰ্খ বিবেকহীন মানুহ যে ঘৰুৱা কথা এটা নি তাইক মই অফিচত গালি পাৰিম? মোৰ কি আৰু বেলেগ কাম নাই? মই অকল আজিৰ কথাটোৰ কাৰণে এই কথাটো কোৱা নাই। মডেলিং কৰাৰ সময়তো মই মাত মাতোতে তুমি তাইকে ছাপোৰ্ট কৰিছিল। তুমি বারে বারে সেই পুৰণা কথাবোৰে উলিয়াইছা কিয়? কাৰণ সেই কথাবোৰৰ লগত এতিয়াৰ কথাবোৰৰ মিল আছে। এতিয়াই যদি তুমি নিজৰ অধিকাৰ খটুৱাই তাইক শুদ্ধ পথলৈ আনিবলৈ যদি চেষ্টা কৰিলাহেঁতেন, আজি তাই এনেকুৱা এটা কাম কৰিবলৈ সাহস নকৰে। তাই এতিয়াও কি সেই মডেলিঙে কৰি আছে নেকি? নাই কৰা। কথাটো মই এইকাৰণেই ক'লো, বাধ্যত পৰি তাই মডেলিং এৰিলে যদিও লাষ্ট মুহূৰ্তলৈকে তুমি তাইক ছাপোৰ্ট কৰিছিলা। তাৰমানে ঘৰখনত এতিয়ালৈকে যিবোৰ ঘটি আছে সকলো ভুল মোৰ? অঁ, তোমাৰ সময় এতিয়াও আছে মনিষা, ভুলবোৰ শুধৰাবলৈ চেষ্টা কৰা। সময় এতিয়াও আছে মনিষা, ভুলবোৰ শুধৰাবলৈ চেষ্টা কৰা। কলিতাই ফোন কৰিছে। ছাৰ ছাৰ আগলৈ ফোন কৰিছে। ছাৰ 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 ফোন পাছত কথা পাতিম বুলি কওঁ। ছাৰ এতিয়া ব্যস্ত আছে, অলপ পাছত ফোন কৰিব। চেনি উঠ আকৌ, উঠিছনে? কেইটা বাজিল? আঠটা বাজিল। কামলৈ নাযাওঁ নেকি? বাৰটা বজাত যাম, এতিয়া আমনি কৰি নাথাকিবি। হয় হয়, মই আপোনাৰ কথাটো বুজি পাইছোঁ, কিন্তু এইটো সময়ত
এই মাহত আমি নতুন কামত হাত নিদিওঁ। একচুৱেলি ঘৰত এটা অনুষ্ঠান আছে। নাই নাই ঠিক আছে, হ'ব হ'ব, মই আপোনাক জনাম বাৰু। ঠিক ঠিক ফাইন অ'কে। তাৰমানে ঘৰখনত এটা ডাঙৰ গণ্ডগোল লগাটো খাটাং। চায়েতো মোক ফিট ফাট কাপোৰ পিন্ধিবলৈ কৈছিল, তো তেনেকুৱা কাপোৰ দেখোন মোৰ নাই। বজাৰৰ পৰা কিনি আনো বুলি ক'বলৈও টকাকেইটা থাকে ললকা হাতত, কিনি আনো ক'বলৈও নহ'ব ন। তাইক বিচাৰিবলগীয়া হ'লেতো সকলোবোৰ কথা ক'ব লাগিব। এনেকুৱাবোৰ কাৰণতে টকা কেইটামান নিজৰ হাতত ৰাখিব লাগে। এইবাৰৰ পৰা এটা কাম হয়, গোটেইখিনি টকা তাইৰ হাতত দি নিদিওঁ, কেইটামান টকা নিজৰ বাবে ৰাখিব। গৈয়ে আহোঁচোন বাৰু। জিউ পাছত খেলিবা, আহা জিউ আহা আকৌ। তই ক'ৰবালৈ যোৱাৰ কথা নাছিল জানো? কিন্তু আজি যোৱা নহ'ব, কাপোৰে নাই নহয়। কাপোৰ আকৌ কিয়? অফিচলৈ যোৱা। অফিচলৈ? অঁ, তোক কথা এটা কোৱাই হোৱা নাই। কি হৈছে, নোকোৱা কিয়? একো হোৱা নাই। বৌ, তুমি মোৰ পৰাও কথা লুকুৱাইছা? মই তোমাৰ পৰা একো কথা লুকুৱা নাই। এই কথাটোকে তুমি মোৰ চকুলে চাই ক'ব পাৰিবানে? সহযোগ করিলে মাইথান টিএমটি 600 নির্মাণের মানদণ্ড। এক্সপার্ট ডিশওয়াশ বার সাধারণ সেউজীয়া বারতক দুগুণ উৎকৃষ্ট সাফা করে।